কটন বিশ্ববিদ্যালয়ের ছাত্র একতা সভার সভাপতির পদত্যাগ পদত্যাগ পত্র দাখিল করলে সভাপতি হিমাংশু কুমার দাসে। আর এই সন্দর্ভতে সবিশেষ জানিবর পোনপটিয়াকৈ লাইভত গৈছো, হিমাংশু আছে। এটা সরু কথা, কিন্তু আপনাদের আমার এই সময়খিনি যেটা বিচার করে চাব, মই জানো সততা আর সাহসর এই অমূল্য উপলব্ধিয়ে আপনালোককো গর্বিত করে তুলিব। হয়তো ইয়ার পিছত আজিও মই ব্যক্তিগতভাবে টোপনি যাব পাৰিম, আইনার সন্মুখত থিয় হয়ে কব পাৰিম, আজ ভি মে ফেকে হয়ে পেশো পে নেহি বিকতা। ধন্যবাদ। এই রাজনৈতিক দলটোত যেটো সাধারণ সম্পাদকে যোগদান করেছিল, সেই রাজনৈতিক দলটোলে ভয় করেছে নাকি, শাসনত থাকাভাবে এই কলেজ কর্তৃপক্ষে ভয় করেছে নাকি? নিশ্চয় ছাত্র সমাজের সন্দেহ আছে যে কোনোবা বিশেষ রাজনৈতিক দলের হেঁচাত বা প্রত্যক্ষ বা পরোক্ষ হেঁচাত এই প্রভাব পড়েছে নাকি, সমগ্র কটনের প্রশ্ন আছে। যেহেতু মার্চ মাহতেই ঘটনা সংঘটিত হয়ে গেছে, কটনক বদনাম করা হয়েছে, কটনের ছাত্র একতা সভাখনক বদনাম করা হয়েছে, তারপরও যে কর্তৃপক্ষর গান নলরিল সেইটা আসলে ডাঙর একটা প্রশ্নবোধক। আসলে কার প্ররোচনাত, কোন দলের ক্ষমতালোভী রাজনৈতিক নেতার প্ররোচনাত আসলে ইমান দিনে এই কার্যটি হয়ে নুঠিল, সেই ছাত্র একতা সভার সদস্যজনক বহিষ্কার করা নহল, এটা প্রশ্ন আসলে মই সমূহ কটনিয়ানোর লগতে অসমবাসী রাইজলৈ এৰি দিছো। এই মুহূর্তে এয়া হিমাংশু কুমার দাস আমি দৃশ্য দেখাইছো, তেওঁ ইতিমধ্যে পদত্যাগ কৰিছে। দীপাঙ্কর, কথাখিনি জানিবলৈ চেষ্টা কৰক। দীপাঙ্কর, আপনি যেহেতু আছে গতিকে আরো হয়তো তার সদস্য আছে, তেওঁলোকৰ সৈতে কথা পাতক যে আজি এনে ধরনের একটা পরিস্থিতি কি কারণে আহিবলগা হল। কটন বিশ্ববিদ্যালয়ের ছাত্র একতা সভার সভাপতিগুলি পদত্যাগ করেছে, আজি এক সুন্দর অনুষ্ঠান চলি আছিল, নবাগত আদরণী সভার পূর্বে পদত্যাগ করবলগা হল, কি কারণে পুনর্বার জানিবলৈ চেষ্টা করব। বিভিন্ন ধরনের অভিযোগ আনিছিলে সাধারণ সম্পাদকগৰাকীৰ বিৰুদ্ধে, আজি কিয় আপুনি পদত্যাগৰ দৰে এই কঠোৰ সিদ্ধান্ত হঠাৎ ল'বলৈ বাধ্য হ'ল? হয়, আমি বহুত সময় অপেক্ষা কৰিলোঁ, পাঁচমাহ সময় খুব কম সময় নহয়, পাঁচমাহ সময় আমি অপেক্ষা কৰিলোঁ। তাৰপিছত আমি ভাবিছিলোঁ যে ভিতৰকৈ আমি কৰ্তৃপক্ষৰ লগত আলোচনা কৰি সমাধান কৰিব পৰা যায় নেকি, আমি চেষ্টা কৰিলোঁ, আমি দাবী জনালোঁ, কিন্তু হৈ নুঠিল। আমি আজিৰ দিনত আচলতে সেই যুঁজি থকাৰ মানসিক ক্ষমতাখিনি চাগে আমি কোনোবাখিনি হেৰুৱাই পেলাইছোঁ, মানসিকভাৱে আমি ভাগি পড়ছো, কটনিয়ান ভাগি পড়ছে। এই ক্ষমতালোভী কর্তৃপক্ষর আগত হয়তো আমি আজি হার মানিবলগিয়া হয়েছে বলে কোঁ, গার নলরা কর্তৃপক্ষ কেবল আর কেবল মাত্র মুষ্টিমেয় কেজনমান ক্ষমতালোভী ছাত্র রক্ষণাবেক্ষণ দিয়ে আছে, কটনিয়ানের কথা ভাবিলে বাদ দিছে। আজিকালি আপনাদের চাব পারে কটনখন হয়ে আছে কি, বিভিন্ন ক্ষেত্রে নাক আহিব বলে রং রহস করা হয়েছে, ছাত্রছাত্রীর সমস্যাবোৰ আজির দিনতো সমস্যা হয়ে পড়ছে। বিগত কেইমাহমানত আপনাদের সমস্যাসমূহ দেখি আছে, মাটির সমস্যাই হোক, মাটিক লৈ এটা ডাঙৰ বিতৰ্ক হৈ গৈছিলে, এই সমস্যাসমূহত মাত দি যদি আপুনি মাত দিয়ে আজিৰ দিনত আপোনালোকক সেই কৰ্তৃপক্ষ আপোনাক আজিৰ দিনত এণ্টি কটন বুলি ক'বলৈও দ্বিধাবোধ নকৰে। দেখা গৈছে আপোনালোকৰ কাৰ্যকাল যথেষ্ট কম, সেই কম সময়তে আপোনালোকে বহুখিনি ছাত্রসকলৰ বহুখিনি কৰিবলগীয়া কাম কৰিব থাকে, কিন্তু এই ছাত্র একতা সমৰখনৰ মাজতে যেহেতু এনে ধৰণৰ লবি হৈছে, এই ধৰণৰ লবি হোৱাৰ ফলত এতিয়া ছাত্রসকলৰ কিবা যদি হিতার্থে হ'বলগীয়া আছিল সেয়াও এই মুহূৰ্তত স্তব্ধ হৈ গ'ল। চাওক, মই আজি পদত্যাগ দিছোঁ ইয়াৰ অর্থ এইটো নহয় যে মই নিজৰ কর্তব্যৰ পৰা পিছুৱাই আহিছোঁ। ছাত্রছাত্রীসকলৰ কাৰণে যেনেকৈ কাম কৰি আছিলোঁ আগতো, নিৰ্বাচনৰ আগতো, নিৰ্বাচনৰ পাছতো, ইয়াৰ পিছতো মই ছাত্রছাত্রীৰ কাৰণে দুগুণ উদ্যমেৰে কাম কৰি যাম। সাধাৰণ সম্পাদকগৰাকীৰ সৈতে আপোনাৰ প্ৰত্যক্ষ সংঘাত হৈছে বুলি ক'লে ভুল নহয়, কিহৰ বাবে ইমান সংঘাত হোৱাৰ কাৰণ? এই সংঘাত কোনো ব্যক্তিগত সংঘাত নহয়, কোনো আবেগিক সিদ্ধান্তত আহি কৰা সংঘাত নহয়, এই সিদ্ধান্ত হৈছে কটনৰ সন্মানক আমি আগত ৰাখি কৰা আমাৰ সংঘাত। আর আমার যে কটন বিশ্ববিদ্যালয় ছাত্রকতা সভার নির্বাচনের যে নীতি নিয়ম আছে, সেই নীতি নিয়মক যে উলঙ্ঘা করা হয়েছে, সেই নীতি নিয়মক যে মানি চলিবলে আমি কর্তৃপক্ষক জানাই দিছো, তার কারণে আজি এই বস্তুখিনি সংঘাত রূপ পাইছেগৈ। কটন বিশ্ববিদ্যালয় কর্তৃপক্ষ আপনার কথাখিনি কিমান গুরুত্ব দিছে? চাওক, আমি যদি আজি পদত্যাগ পত্র দিবলে গলো, হাসি থাকা কথা, কর্তৃপক্ষ সকল আছিলে, সকল কমিটির মানুষ আছিলে, কৈছে যে হিমাংশু তুমি এজন ভাল লড়া, আমি তোমাক হেরুয়াব নোখোজো। আসলে মোর প্রশ্ন তো এইটাই যে এই মার্চ মাহৰ পৰা মে মাহলৈকে হিমাংশু বেয়া আছিল নেকি, আজি মোক ভাল বলে কবলগা কৈছে আর মোক পদত্যাগ পত্রখন পদত্যাগ নকৰিবলৈ কৈছে, মই পদত্যাগ পত্র দিয়ে আছো, তেনে গ্রহণ কৰিব লাগিব। কিন্তু মোৰ প্রশ্ন তো এইটাই যে হিমাংশু মার্চ মাহৰ পৰা এই সেপ্টেম্বর মাহলৈকে বেয়া ছাত্র আছিল নেকি, তেওঁলোকে আজি ভাল বলে কৈছে, হিমাংশু ভাল ছাত্র বলে কৈছে এজন। আপুনি এতিয়া ছাত্র একতা সভাৰ মূল গুৰি ধৰোতা, সভাপতিৰ দায়িত্বত আছে, সেই সময়ছোৱাতে দেখা গৈছে আজি আকৌ কটনৰ নবাগত আদৰণী সভা আছে, আপুনি সেই তাৰ প্ৰাক মুহূৰ্তত আপুনি পদত্যাগ কৰিছে, এতিয়া প্ৰভাৱটো সকলো ফালে পৰিব, নবাগত আদৰণী সভাখন আজি বৈধ নে অবৈধ আচলতে নবাগত আদৰণী সভাখন হ'ল? চাওক, নবাগত আদৰণী সভাৰ কাৰণে সমগ্ৰ কটনিয়ান এটা বছৰ জৰি এটা অপেক্ষাত থাকে,
কিন্তু বহুতখিনি বেমেজালি দেখাব লগা দেখা পোৱা গৈছে। আপোনালোকৰ আচলতে ৰাজহুৱা কৰিবলৈ এইখিনি কথা লাজ লাগে, তথাপিতো কওঁ কটনৰ নিচিনা এখন বিশ্ববিদ্যালয়ত এখন নৱাগত আদৰণি সভা হ'বলৈ গৈ আছে, কিন্তু ইয়াতে কোনো অফিচিয়েল কোনো ধৰণৰ এখন নটিচ নাই। তথাপিতো আমি সম্পূৰ্ণ আজি সহযোগিতাৰে সম্পূৰ্ণ উদ্যমেৰে নভঙ্গকৈ আমি নৱাগত আদৰণি সভাখন আজি চলাই নিয়াৰ দায়িত্বখিনি ভগাই দিছোঁ আমি আজি। তাৰমানে এনেকুৱা হৈছে নেকি যে আপোনাৰ সভাপতি হিচাপে বাকী সদস্যসকলে বা বাকী বিষয়বীয়াসকলে একাষৰীয়া কৰি ৰাখিছে? নিশ্চয় নিশ্চয়কৈ নহয়, মোৰ লগতে আমাৰ ছেক্ৰেটাৰী আছে, ইউনিয়নৰ আন আন ব্যক্তিসকলো আছে, কিন্তু কেইজনমান মুছলিমেও ৰাজনৈতিক দলত যোগদান কৰা ছাত্ৰ নেতাই ইয়াতে মৰমতালি কৰিবলৈ আহিছিলে, কিন্তু আমি সেই মৰমতালি ভয় নকৰোঁ, সাহসেৰে ওলাই আহিছোঁ আৰু সাহসেৰে অনাগত দিনতো কটন ইউনিয়নৰ হৈ কাম কৰি যাম। সাধাৰণ সম্পাদক জাভেদ আখতাৰ, তেওঁ কেইদিনমান পূৰ্বে বিজেপিত যোগদান কৰিলে, তেওঁ নিৰ্বাচনী বিধি উলংঘনৰ আপুনি এটা অভিযোগ আনিছিল। আচলতে কটনৰ এই ইউনিয়ন বডী থকাৰ সময়ছোৱাত কি কৰিব পাৰে কি কৰিব নোৱাৰে আৰু তেওঁ কি কি কৰিলে? আচলতে আমাৰ যিখন নমিনেশ্যন পেপাৰ থাকে নিৰ্বাচনৰ আগত আমি সকলোৱে তাতে চহী কৰোঁ, তাতে স্পষ্টকৈ লিখা আছে, আপোনালোকৰ আগত আমি এখন কপি দি দিমেই, ইয়াতে দেখা পাইছে যে লিখা আছে আই ডু নট বিলং টু এনি পলিটিকেল পাৰ্টি, আৰু লাষ্টত লিখা আছে যে মই যদি জিকাৰ পিছতো কোনো ৰাজনৈতিক দল বা সংগঠনত মই যোগদান কৰোঁ, মোক কৰ্তৃপক্ষই, মহামান্য কৰ্তৃপক্ষই মোক বৰ্খাস্ত কৰিব পাৰে, যে মই মানে আমাৰ ছাত্ৰকতা সভাৰ যিখিনি আমাৰ টেনিয়ৰ আছে কাৰ্যকালত কোনো ধৰণৰ ৰাজনৈতিক দল সংগঠনত যোগদান কৰিব নোৱাৰে। আমাৰ আগতেও কৈছোঁ যে আমাৰ কোনো ৰাজনৈতিক দল সংগঠনৰ প্ৰতি আমাৰ ব্যক্তিগত ক্ষোভ নাই, কিন্তু ছাত্ৰকতা সভাৰ কাৰ্যকালত থকা সময়ত যদি কোনোবাই এই নীতি নিয়ম ভায়লেট কৰি যোগদান কৰে তেন্তে আমাৰ ইয়াত সমস্যা আছে। এতিয়া আপুনি পৰৱৰ্তী সিদ্ধান্ত কি ল'ব? নিশ্চয় আমি আজিতো মই পদত্যাগপত্ৰ দিছোঁ, পদত্যাগ কৰিছোঁ আৰু অনাগত দিনত কি কাৰ্যসূচী লওঁ আপোনালোকক আগত নিশ্চয় জনাম। কটনিয়ানসকল আপোনালোকৰ নেতৃত্বত আগবাঢ়ি গৈ আছে, কটনিয়ানসকললৈ কি বাৰ্তা থাকিব? আপুনি পদত্যাগ কৰি দিলে কিন্তু আজি কটনিয়ানলৈ এটাই বাৰ্তা যে কটনে আমাক ৰাজাৰ পোন কৰি থিয় হ'বলৈ শিকায়, কটনে আমাক মেৰুদণ্ড পোন কৰি অনিয়মৰ বিৰুদ্ধে, প্ৰতিটো অনিয়মৰ বিৰুদ্ধে প্ৰথমটো চিঞৰ হ'বলৈ শিকায়। মোৰ নতুন কটনিয়ানসকলৰ প্ৰতি এটা অনুৰোধো আছে আৰু আশাও আছে, তেওঁলোকে প্ৰত্যেকটো অনিয়মৰ বিৰুদ্ধে, আমি বিশ্ববিদ্যালয়খনৰ পৰা ওলাই যোৱাৰ পিছতো মাত দিব, প্ৰত্যেকটো অনিয়মৰ বিৰুদ্ধে প্ৰথমটো চিঞৰ হ'ব বুলি মই আশাবাদী। এয়া আছিল হিমাংশু কুমাৰ দাস, আৰু তেওঁ ইতিমধ্যে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিছে। কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনিক ভৱনত এই মুহূৰ্তত তেওঁ পদত্যাগ পত্ৰ দাখিল কৰিছে নিজৰ সমৰ্থকসকলৰ সৈতে। আৰু আটাইতকৈ ডাঙৰ কথা যে এই মুহূৰ্তত কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাত সংঘাত সৃষ্টি হৈছে, সভাপতি সম্পাদকৰ মাজত প্ৰত্যক্ষ সংঘাত, যাৰ পৰিণতিত সভাপতি আজি পদত্যাগ পত্ৰ তেওঁ দাখিল কৰিব লগা হৈছে। আনহাতে আজি কটন বিশ্ববিদ্যালয়ৰ নৱাগত আদৰণি সভাও আছে আৰু সেই আদৰণি সভাৰ প্ৰাক মুহূৰ্তত যি আদৰণি নৱাগত আদৰণি সভা ছাত্ৰ একতা সভাই নিজেই আয়োজন কৰে, সেই নৱাগত আদৰণি সভাৰ প্ৰাক মুহূৰ্তত খোদ সভাপতিজনে এই মুহূৰ্তত আচলতে পদত্যাগ কৰাটোৱে যথেষ্ট আচলতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কটন বিশ্ববিদ্যালয়ৰ কটনীয়ানসকলৰ মাজত। আৰু বিষয়টো লৈ এই মুহূৰ্তত কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কি ব্যৱস্থা লয় পৰৱৰ্তী সময়ত সেয়া লক্ষণীয় হয়। দেবাংকৰ নিশ্চিতকৈ যিহেতু ছাত্ৰ একতা সভাখন ভংগ হৈছে ইতিমধ্যেই, গতিকে বিশ্ববিদ্যালয় কৰ্তৃপক্ষ ইয়াৰ পাছত তেওঁলোকৰ স্থিতি কি হ'ব কিবা স্পষ্ট কৰিছে দীপাংকৰ? মই সেই কথাটো হিমাংশুৰ মুখেৰে অকণমান জানিবলৈ চেষ্টা কৰিম যে ছাত্ৰ একতা সভাখন আজি তাৰিখত ভংগ হ'ল নে নাই, মই সেই কথাটো অকণমান জানিবলৈ চেষ্টা কৰিম। কোনোবা ৰাজনৈতিক দলৰ বিশেষ নেতাৰ পৰা কোনোবা ফোন বা ফোন কল চাইছে নেকি যাৰ কাৰণে কৰ্তৃপক্ষ ইমান দিনে এই সিদ্ধান্তটো লোৱাৰ পৰা বিৰত আছে, এই প্ৰশ্নখিনি আছে, প্ৰশ্নখিনি মই কটনিয়ানলৈ এৰিছোঁ, অসমবাসী ৰাইজলৈ এৰিছোঁ। যদি হিমাংশু বিধি অনুসৰি ছাত্ৰ একতা সভাৰ সভাপতিয়ে যদি পদত্যাগ কৰে ছাত্ৰ একতা সভাখন ভংগ হয় নে নহয়? নিশ্চয় আজি মই সভাপতি হিচাপে পদত্যাগ কৰাৰ পিছতেই ছাত্ৰ একতা সভাখন ভংগ বুলি মই ঘোষণা কৰিছোঁ আৰু ইয়াৰ যি পৰৱৰ্তী সিদ্ধান্ত আছে কৰ্তৃপক্ষই আপোনালোকক জনাব। নৱাগত আদৰণি সভাখন ছাত্ৰ একতা সভাই আজি পাতিছে? হয় নিশ্চয়কৈ, আমি কৰ্তৃপক্ষক আগত এটাই দাবী ৰাখিছিলোঁ যে কটনিয়ানক লৈ, সাধাৰণ কটনিয়ানক লৈ এখন কমিটি গঠন হ'ব লাগে আৰু সেই কমিটিখনে নৱাগত আদৰণি সভা চলাই নিব। খুব সোনকালে এখন কমিটি গঠন হ'ব সাধাৰণ কটনিয়ানক লৈ আৰু সেই কটনিয়ানৰ সেই গোটটোৱে সমগ্ৰ নৱাগত আদৰণি সভাখন পৰিচালনা কৰিব। এই ধৰণৰ এতিয়া কথা সভাপতিগৰাকীয়ে সদ ত্যাগী সভাপতি হিমাংশু কুমাৰ দাসে কৈছে, কিন্তু ডাঙৰ কথা তৃষ্ণা এইটোৱেই যে আজিৰ কটনিয়ানে যিটো চিন্তা কৰে সমগ্ৰ অসমে চিন্তা কৰে বুলি সকলোৱে কয়, কিন্তু সেই সময়ছোৱাত এতিয়া দেখিবলৈ পোৱা গৈছে ছাত্ৰ ৰাজনীতিৰ যি প্ৰভাৱত বৰ্তমান সময়ত কটন বিশ্ববিদ্যালয়ত এক প্ৰকাৰ ফাট মেলিছে, উলম্ব বিভাজন হৈছে ছাত্ৰ একতা সভাত, যাৰ বাবে খোদ সভাপতিগৰাকীয়ে এই মুহূৰ্তত কেইবাটাও অভিযোগ উত্থাপন কৰি তেওঁ নিজে পদত্যাগ কৰিছে। কিন্তু কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বিগত সময়ছোৱাত সভাপতিজনৰ সেইসমূহ
অভিযোগক কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে। গতিকে এই ধৰণৰ এতিয়া সংঘাত কটন বিশ্ববিদ্যালয়ৰ এখন গৰিমামণ্ডিত ঐতিহ্যমণ্ডিত এখন শিক্ষা প্ৰতিষ্ঠানত সংঘটিত হোৱাটোৱে যথেষ্ট পৰিমাণে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। প্ৰাক্তন কটনীয়াসকলো ইয়াক লৈ উদ্বিগ্ন হৈ পৰিছে, কাৰণ ৰাজনৈতিক দলৰ প্ৰভাৱ পৰিছে। আচল কথা সেইটোৱে যে ৰাজনৈতিক দলৰ প্ৰভাৱত এতিয়া কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ যিটো একতা, তেওঁলোকৰ যি সম্প্ৰীতি, সেয়া আচলতে ভাৱমূৰ্তি বিনষ্ট হৈছে নেকি, তাক লৈ এতিয়া বিভিন্নজনে প্ৰশ্ন কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। গতিকে এতিয়া কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এই সভাপতিৰ পদত্যাগ পত্ৰৰ সৈতে থকা অভিযোগসমূহক পৰৱৰ্তী সময়ত কিমান গুৰুত্ব দিয়ে সেয়া আমি লক্ষ্য ৰাখিম, বা কটনীয়ানসকলৰ লক্ষ্য ৰাখিব। নিশ্চিতকৈ দীপাংকৰ কলিতা, এখন ঐতিহ্যমণ্ডিত বিশ্ববিদ্যালয় কদম বিশ্ববিদ্যালয়ে এই ধৰণৰ ঘটনা সংঘটিত হৈছে, নিতান্তই দুৰ্ভাগ্যজনক, আৰু সমগ্ৰ ঘটনাটোক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এয়া আছিল দীপাংকৰ কলিতা, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বিষয়টো যিহেতু যথেষ্ট গুৰুতৰ, ছাত্ৰ একতা সভাখন ভংগ হৈছে আৰু ইয়াৰ পাছত কৰ্তৃপক্ষই এতিয়া কি স্থিতি গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।